অনিল নগৰ নবীন নগৰ বাখিৰ সমুখৰ আহিছে আন এক বিপদ। বিগত এবছৰ পূৰ্বে নিৰ্মাণ কৰা গাৰ্ডৱাল পুনৰ খহিছে, চপৰা চপৰে খহিছে গাৰ্ডৱাল। প্ৰথমে দেখাই লৈছো আমি সেইসমূহ দৃশ্য। হয়, এয়া হৈছে তৰুণ নগৰ, আৰু এই তৰুণ নগৰত থকা ভৰলুৰ দুইপাৰে থকা সেই গাৰ্ডৱাল এই মুহূৰ্তত দেখিবলৈ পোৱা গৈছে চপৰে চপৰে খহিছে, আৰু চপৰে চপৰে খহা সেইসমূহ গাৰ্ডৱাল এইদৰে দেখিবলৈ পোৱা গৈছে বাধা দিয়া হৈছে বাঁহৰ জৰিয়তে। দেখিব পোৱা গৈছে প্লাষ্টিকৰ বেগ, সেই ধৰণৰ বস্তা পলিথিন লগাই এইসমূহ বেৰ এতিয়া গাৰ্ডৱাল বাধা দিয়াৰ চেষ্টা চলোৱা হৈছে। মুঠৰ ওপৰত ক'ব পাৰি যে এয়াই আচলতে গুৱাহাটীৰ উন্নয়ন বা গুৱাহাটীৰ ভৰলুৰ যি আচলতে নিষ্কাশন, ভৰলুৰ সমান্তৰালভাৱে দেখিবলৈ পোৱা হয় গাৰ্ডৱেল নিৰ্মাণৰ এয়াই আচলতে কাৰ্য। সময়ে সময়ে দেখিবলৈ পোৱা গৈছে মেৰামতি কৰিছে, কিন্তু সেই মেৰামতি দেখিবলৈ পোৱা গৈছে সময়ে সময়ে কৰিছে, কিন্তু তাৰ পিছতো কোনো ভ্ৰক্ষেপ নাই। এতিয়া কথা হৈছে যে যদি শেহতীয়াকৈ যদি এজাক বৰষুণ আহে তেতিয়াহ'লে বিপদত পৰিব এতিয়া অনিল নগৰ নবীন নগৰবাসী। আমি যিটো পাৰৰ দৃশ্যাংশ দেখুৱাইছোঁ যে আমি উপস্থিত থকা স্থানটো হৈছে তৰুণ নগৰ, বিপৰীতে থকা স্থানটো হৈছে অনিল নগৰ নবীন নগৰ। আৰু সেই স্থানত এই যি আচলতে গাৰ্ডৱাল আছে, এই গাৰ্ডৱাল যিহেতুকে চপৰা চপৰা খহিছে, গতিকে এনে অৱস্থাত যদি ভৰলুৰ দুইপাৰ সমান হয়, পানীৰে একাকাৰ হৈ পৰে, তেতিয়াহ'লে অনায়াসে সেই পানী যে এই যি চপৰা চপৰে খহিছে গাৰ্ডৱাল, সেই গাৰ্ড খহা গাৰ্ডৱালৰ মাজেৰে যে পানী বাগৰিব সেই কথা এক প্ৰকাৰ নিশ্চিত। কিন্তু এতিয়া প্ৰশ্ন হৈছে এই গাৰ্ডৱাল খহি থকা অৱস্থাত এতিয়া কি ব্যৱস্থা গ্ৰহণ কৰে প্ৰশাসনে, সেয়াও হৈ পৰিব লক্ষণীয়। স্থানীয় লোকে একাংশই আমাক অভিযোগ কৰিছে যে বিগত 3-4 দিন পূৰ্বৰে পৰা এই ধৰণৰ সঘনে খহি আছে, গতিকে হয়তো আৰু কিছুদিন যদি এনেকুৱা ধৰণৰ থাকে তেতিয়াহ'লে আৰু অধিক যদি খহি পৰে তেতিয়াহ'লে হয়তো এই বিপদ আৰু অধিক বিপদত মুখামুখি হ'ব। গতিকে এতিয়া প্ৰশ্ন হৈছে এই গোটেই প্ৰক্ৰিয়াটো যদি চোৱা হয়, একাংশই উল্লেখ কৰিছে যে ইয়াত ঠিকাদাৰী প্ৰতিষ্ঠানসমূহে যিসমূহে সময়ে সময়ে মেৰামতিৰ দায়িত্ব লাভ কৰে সেইসমূহৰ আচলতে কামৰ সপাধিলা নীতি বা কামৰ যিখিনি তেখেতসকলৰ নমুনা, সেই নমুনাৰ বাবেহে আচলতে এই ধৰণৰ সঘনে গাৰ্ডৱালসমূহ খহি পৰে। কাৰণ নিম্নমানৰ কাম, আৰু নিম্নমানৰ কামৰ বাবে এইদৰে আচলতে এটা নিৰ্দিষ্ট সময় আচলতে পাৰ নকৰে এই গাৰ্ডৱালসমূহে, যাৰ বাবে সঘনে এই গাৰ্ডৱালসমূহ খহি পৰাৰ কথা উল্লেখ কৰা হৈছে। গতিকে সেয়াই যদি সত্য, গতিকে কোন ঠিকাদাৰী প্ৰতিষ্ঠানে এইসমূহ গাৰ্ডৱাল নিৰ্মাণ কৰিছিলে বা কোন প্ৰতিষ্ঠানে এইসমূহ গাৰ্ডৱাল মেৰামতিৰ দায়িত্ব লাভ কৰিছিলে এই বিষয়টো কিন্তু চাবলগীয়া দিশ আছে। কিন্তু কথা হৈছে যে প্ৰশাসনে এই দিশসমূহ এতিয়া সঠিকভাৱে চাবনে নাচায় এয়াও কিন্তু সময়ত লক্ষণীয় হ'ব। কিন্তু আমাৰ হাতলৈ যিখিনি খবৰ আহিছে যে অনিল নগৰ নবীন নগৰ বাসীৰ সন্মুখত আহি পৰিছে আন এক বিপদ। যিকোনো মুহূৰ্তত যদি আৰু এজাক বা দুজাক বৰষুণ আহে তেতিয়াহ'লে হয়তো ভৰলু দুইপাৰ সমান হোৱাৰ লগে লগে বিপদৰ মুখামুখি হ'ব অনিল নগৰ আৰু নবীন নগৰ বাসী। গতিকে এনাই আমি সঘনাই দেখোঁ যে এজাক বৰষুণ দিলেই হাহাকাৰময় পৰিৱেশৰ সূচনা হোৱা অনিল নগৰ নবীন নগৰত আহিছে এই আন এক বিপদ। আৰু এই বিপদ এতিয়া প্ৰশাসনে কি ধৰণে এতিয়া চম্ভালে, প্ৰশাসনে কি ধৰণে এতিয়া ভূমিকা গ্ৰহণ কৰে, সেয়াও হৈ পৰিছে লক্ষণীয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।